মৰ্নিং, বহু দিনৰ বিৰতিৰ পিছত পুনৰ এবাৰ আহিছোঁ নতুন এখন ঠাই ফুৰিবলৈ। চাওক কি ধুনীয়া পৰিৱেশ। আপোনালোক বহুতে হয়তো বমদিলা আহিছে, তথাপি মই চেষ্টা কৰিম পুনৰ নতুনকৈ এবাৰ দেখাবৰ কাৰণে মোৰ দৃষ্টিত মই কেনেকুৱা বা দেখোঁ। মোৰ পিছফালে এখন ঠিক আছে বুদ্ধা প্লে'গ্ৰাউণ্ড, মানে বৰ্তমান একেবাৰে চিটি চেণ্টাৰতে আছোঁ আমি বমদিলাৰ। আৰু সৰুটো যিটো দেখা পাইছে সেইখন সেইখন বুদ্ধা পাৰ্ক। চাবলগীয়া ক'বলৈ গ'লে মনেষ্ট্ৰী এটা আছে, অলপ সময়ৰ পিছতে আমি তালৈ যাম। বাকী কেলৈ আহিলোঁ সেইটো কথা ক'বলৈ হ'লে, মানে যিহেতু নৱেম্বৰ মাহ ঠাণ্ডাৰ দিন চলি আছে, গতিকে ঠাণ্ডাৰ দিনত যদি ঠাণ্ডা ঠাই এখনলৈ আহোঁ ঠাণ্ডাৰ মজাটো আৰু অলপ বেছি ভাল লাগে। বৰ্তমান ইয়াত সময় ৰাতিপুৱা 6টা বাজিছে আৰু আমাৰ ল'ৰাসকল ইয়াত আৰম্ভ হৈ গ'ল। বৰফ পোৱাই পোৱাই আমি অলপ খোজকাঢ়ো আৰু ভিডিঅ'টো আৰম্ভ কৰোঁ। চলো ৰাতিপুৱাই ৰাতিপুৱাই বমদিলাৰ ফুটপাথত বৰফ বুদ্ধা পাৰ্কখন অকণমান এক্সপ্ল'ৰ কৰোঁ। একচুৱেলি সেইখন গেটেদি মানে সোমাবলৈ নাই দিয়ে, তো চাইডেদি আৰু এখন গেট আছে নে পিছফালে দি লৈ আহিলে পিলপিলীয়া লুংলুঙীয়া। হোটেলৰ পৰা চেক আউট কৰি চিটি চেণ্টাৰৰ পৰা একেবাৰে ওলাই আহিলোঁ আৰু এইবাৰ গৈ আছোঁ বমদিলাৰ মনেষ্ট্ৰীটো চাবলৈ। এইবাৰ মনেষ্ট্ৰী চাব লাগে। আমি ৰাতিপুৱা 8:30 ইয়াত পাই গ'লোহি আৰু এতিয়া বৰ্তমান ৰাতিপুৱাৰ প্ৰাৰ্থনা চলি আছে, সেয়েহে ভিতৰত সোমোৱাৰ অনুমতি নাই, সেয়ে বাহিৰৰ পৰাই চাব লাগিব আৰু এনেকৈ। বমদিলাত ফুৰিবলৈ ইমানেই আছিলে আৰু এইবাৰ ওলাইছোঁ দিৰাঙৰ ফালে। বমদিলাৰ পৰা প্ৰায় 40-45 কিলোমিটাৰ দূৰ হ'ব। ব'লক এবাৰ দিৰাং চাওঁগৈ। অৰুণাচলৰ ৰাস্তাবোৰ এতিয়া আগৰ দৰে হৈ থকা নাই, যথেষ্ট ভাল হ'ল। ঠায়ে ঠায়ে কিছু কনষ্ট্ৰাকশ্যন চলি আছে কিন্তু প্ৰায়খিনি ভাল বুলিবই পাৰি। অৰুণাচল বুলি ক'লে মনটো এনেই ভাল লাগি আহে। তাতে নৱেম্বৰ মাহৰ এই চেঁচা বতাহজাকৰ মাজেৰে পাহাৰৰ একা বেকা ৰাস্তাইদি গাড়ী চলাই আমি যিমানখিনি সৌন্দৰ্য চকুৰে দেখিছোঁ তাৰে বহুত কমখিনিহে এতিয়া আপোনালোকক এই ভিডিঅ'ৰ মাজেৰে আগবঢ়াই দিছোঁ। দিৰাং আহি পালোহিয়ে, কিন্তু টাউনখন এনেদৰে দেখালে আপোনালোকে ভালদৰে দেখাই নাপাব, সেয়েহে ওপৰৰ পৰা দেখাম। ব'লক এইখনেই হ'ল দিৰাং, কামেং নদীৰ পাৰে পাৰে থকা এখন সৰু ধুনীয়া চহৰ। আৰু কোনোবা ৰজাৰ ৰাজপ্ৰসাদ যেন লগা এই অট্টালিকাটো দেখি আপোনালোকৰ কেনে ভাৱ আহিছে মনত কওকচোন বাৰু। এয়া আপোনালোকৰ সন্মুখত দিৰাঙৰ বিখ্যাত থুপচাং দাৰ্গিয়ে মনেষ্ট্ৰী।
কোনে কয় আমার নর্থ ইস্টত ধুনিয়া ঠাই নাই ন, এইফালে চালেও ধুনিয়া, সেইফালে চালেও ধুনিয়া। কেনে লাগিছে বাৰু দেখি? জাস্ট ৱাও বুলি ক'বলৈ মন যোৱা নাইনে? মনেষ্ট্ৰীটো ইমানেই ধুনীয়া বনাইছে, আপুনি যিমানবাৰে চাই নাথাকক লাগিলে আকৌ এবাৰ চাবলৈ মন যাবই। সেইকাৰণে ঘূৰাই পকাই দেখাই দিছোঁ সম্পূৰ্ণকৈ। কেৱল বাহিৰে বাহিৰে চালে জানো হ'ব, ভিতৰতো দৰ্শন কৰিব লাগে। অলপ ভিতৰলৈ যাওঁ, অকণমান আন্ধাৰ হৈছে যেন লগা নাইনে? ৰ'ব, আকৌ এবাৰ আহিছোঁ। সময় যথেষ্ট হ'ল, তো এতিয়া ইয়াৰ পৰা যাবগৈ লাগিব। কিন্তু ঠাইখিনি যথেষ্ট ধুনীয়া আছিলে, কেতিয়াবা যদি দিৰাং আহে নিশ্চয় ভিজিট কৰিব। আজিলৈ সামৰিছোঁ, চাই কেনে পালে জনাবলৈ নাপাহৰিব।